एकेटा होल डीसी मेसिन एटो डीसी शांट मोटर और एटो डीसी कम्पाउंड मोटर एटो कम्पाउंड मोटर और शांट मोटर मजद डिफारेंस तो कि शांट मोटर आमी देखिम जे इयात साइडा टर्मिनल आसे दुटा आर्मेचर टर्मिनल और दुटा फील्डर टर्मिनल कम्पाउंड मोटर बिलाकत आमी देखिम इयात छटा टर्मिनल आसे कि टर्मिनल जे दुटा आर्मेचर टर्मिनल थाके दुटा शांट फील्डर टर्मिनल थाके दुटा सीरीज फील्डर टर्मिनल छटा टर्मिनल कम्पाउंड मोटर बिलाकत थाके এই দুটা মটৰ চলাবলে এনেকুৱা ধৰণৰ ডিচি মটৰ চলাবলৈ আমাৰ দুটা ডিভাইচৰ প্ৰয়োজন হয়। সেই ডিভাইচটো হ'ল কি ডিচি ষ্টাৰ্টাৰ। ইয়াত দুই ধৰণৰ ষ্টাৰ্টাৰ আমি দেখুৱাইছোঁ, এটা হ'ল থ্ৰী পইণ্ট ষ্টাৰ্টাৰ, এটা ফ'ৰ পইণ্ট ষ্টাৰ্টাৰ। এইটো থ্ৰী পইণ্ট ষ্টাৰ্টাৰ, এইটো ফ'ৰ পইণ্ট ষ্টাৰ্টাৰ। থ্ৰী পইণ্ট ষ্টাৰ্টাৰ আৰু ফ'ৰ পইণ্ট ষ্টাৰ্টাৰৰ মাজত ডিফাৰেঞ্চটো আমি কেনেকৈ বুজি পাম যে থ্ৰী পইণ্ট যিবোৰ ষ্টাৰ্টাৰ আছে ডিচি মটৰ ষ্টাৰ্টাৰ, সেই ষ্টাৰ্টাৰবিলাকত তিনিটা টাৰ্মিনেল থাকে। এটা ইয়াত ছাপ্লাই লাইন থাকে, পজিটিভ লাইন থাকে, আৰু এটা ফিল্ড আৰু আৰ্মেচাৰ। আৰু ফ'ৰ পইণ্ট যিটো ষ্টাৰ্টাৰ আছে ইয়াত ইয়াৰ নিচিনাকৈ তিনিটা টাৰ্মিনেল থকাৰ উপৰি এটা নিউট্ৰেল লিংক ইয়াত থাকে। আৰু এই ষ্টাৰ্টাৰবিলাক, এইটো থ্ৰী পইণ্ট ষ্টাৰ্টাৰ, ইয়াৰ ফাংচন কি কি ধৰণে ফাংচন কৰিব আৰু ইয়াক আমি চলাম ডিচি শ্বান্ট মটৰৰ লগত ই কি ধৰণে ফাংচন কৰিব। এটা ডিচি থ্ৰী পইণ্ট ষ্টাৰ্টাৰৰ ফাংচনটো কি কি ইয়াত আমি দেখিছোঁ, ইয়াৰ ওপৰত কেইটামান ডিভাইচ আছে। এই ডিভাইচকেইটাৰ ভিতৰত আমাৰ দুটা কইল দেখা গৈছে, ইয়াত এডাল হেণ্ডেল দেখা গৈছে আৰু কেইটামান ইয়াত পইণ্ট দেখা গৈছে। এই গোটেইখিনি ডিটেইলছভাৱে মই ক'বলৈ গৈ আছোঁ যে এই ডিচি থ্ৰী পইণ্ট ষ্টাৰ্টাৰটোৰ ফাংচন কি কি ধৰণে ফাংচন কৰে আৰু মটৰৰ কাৰণে ইয়াক কি কিয় দৰকাৰ হয়। এই তিনিটা টাৰ্মিনেল আছে ইয়াৰ, ইনপুট আৰু আউটপুট টাৰ্মিনেল। এইটো ইনপুট টাৰ্মিনেল আৰু এই দুটা আউটপুট টাৰ্মিনেল। ইয়াত এটা কইল দেখা গৈছে, ইয়াত এটা ষ্ট্ৰিপ দেখা গৈছে, এইডাল হ'ল থাৰ্মেল ষ্ট্ৰিপ আৰু এই কইলটোক নামকৰণ কৰা হৈছে অভাৰলোড কইল, অভাৰলোড ৰিলিজ কইল, অ' এল আৰ চি বুলি কোৱা হৈছে ইয়াক। ইয়াৰ কাম কি যে এই মটৰটো চলি থকা সময়ত যেতিয়া কোনো ধৰণৰ ইয়াৰ ভিতৰত শ্বৰ্ট চাৰ্কিট হয়, অভাৰলোড হয় আৰু ইয়াৰ ভিতৰত যদি যিকোনো বিজুতি, ইলেক্ট্ৰিকেল বিজুতি ইয়াত সৃষ্টি হয়, তেতিয়াহ'লে এই অভাৰলোড কইলটোৱে মটৰটো ট্ৰিপ কৰি কিনে মটৰটো বচাই দিয়ে। অৰ্থাৎ ইয়াৰ ষ্টাৰ্টাৰৰ পৰা যিটো ছাপ্লাই মটৰলৈ গৈছে সেই মটৰটো সি কাট কৰি দিয়ে, এই ছাপ্লাইটো কাট কৰি দিয়ে। ইয়াৰ কাম হ'ল সেইটো অ' এল আৰ চি অভাৰলোড ৰিলিজ কইল। অন্য এটা কইল ইয়াত দেখা গৈছে, এইটো এন ভি আৰ চি বুলি কোৱা হয়, ন ভল্ট ৰিলিজ কইল। ইয়াৰ কাম হ'ল কি যে এই যিডাল হেণ্ডেল আছে এই হেণ্ডেলডাল ইয়াত অপাৰেট কৰিলে যেতিয়া লাষ্ট পজিশ্যনত পায় তেতিয়া এই কইলটো মেগনেটাইজ হয় আৰু হেণ্ডেলডাল সি ইয়াত ধৰি ৰাখে। এই হেণ্ডেলডালৰ কাম কি মই সেইটো কৈ আছোঁ, আৰু ই যেতিয়া কাৰেণ্ট নেপাব, ই যেতিয়া ভল্টেজ নেপাব তেতিয়া সি ডিছমেগনেটাইজ হৈ কিনে এই হেণ্ডেলডাল এৰি দিয়ে। আচ্ছা কি কাৰণে এৰি দিব হেণ্ডেলডাল, যে শ্বান্ট মটৰটো যেতিয়া ষ্টাৰ্ট কৰা হয় তেতিয়া ইয়াৰ যিখিনি ফিল্ডৰ যিটো কইল থাকে সেই ফিল্ড কইলৰ যিটো ছাপ্লাই ইয়াত ডাইৰেক্টলি ছাপ্লাই দিয়া নাযায়, সেই ছাপ্লাইটো ইয়াত থ্ৰু ভেৰিয়েবল ৰেজিষ্টেঞ্চৰ জৰিয়তে দিয়া যায়। আৰু সেই ভেৰিয়েবল ৰেজিষ্টেঞ্চবিলাক ক'ত থাকে, তলফালে দেখা গৈছে যে ইয়াত কিছুমান ৰেজিষ্টেঞ্চ আছে, এইবোৰ হ'ল ৰেজিষ্টেঞ্চ আৰু ই ভেৰিয়েবলি কণ্ডাক্ট কৰি আছে, ভেৰিয়েবলি তাক অপাৰেট কৰা হয়। আৰু এই ৰেজিষ্টেঞ্চবিলাক ভেৰিয়েবল অপাৰেট কিহে কৰিব, এই পইণ্টকেইটাৰ জৰিয়তে, এই হেণ্ডেলডালৰ জৰিয়তে ভেৰিয়েবল অপাৰেট কৰা হয়। ডেট মিনছ ইয়াৰ যিটো ফিল্ডৰ ছাপ্লাই, ছান ফিল্ডৰ যিটো ছাপ্লাই, সেই ছাপ্লাইটো ইয়াত ডাইৰেক্টলি নগৈ কিনে ইয়াত ভেৰিয়েবল ৰেজিষ্টেঞ্চৰ জৰিয়তে ইয়াক দিয়া যায়। আৰু ই যেতিয়া ভেৰিয়েবল ৰেজিষ্টেঞ্চ সম্পূৰ্ণ ইয়াত কাট কৰিব, কেতিয়া কাট কৰিব, যে 80% সি ষ্টাৰ্ট হোৱাৰ পিছত, ইয়াত ছাপ্লাইটো দিয়াৰ পিছত এই হেণ্ডেলডাল অপাৰেট কৰা যায় ষ্টাৰ্টিঙৰ কাৰণে। আৰু এই হেণ্ডেলডাল অপাৰেট কৰি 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 ভেৰিয়েবল ৰেজিষ্টেঞ্চটো কমাই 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 লাষ্ট পজিশ্যনত যেতিয়া আহি যায় এই কইলটো মেগনেটাইজ হয় আৰু হেণ্ডেলডাল সি ধৰি ৰাখে। এই হেণ্ডেলডাল ধৰি ৰখাৰ পিছত যেতিয়া মটৰটো চলি থাকে, ইয়াত যদি কিবা কাৰণত বিজুতি হ'ল, শ্বৰ্ট চাৰ্কিট হ'ল বা মটৰটো কিবা ডিষ্টাৰ্ব হ'ল, অভাৰলোড হ'ল, এনি টাইপ অফ ফল্ট, তেতিয়া কি হয় এই কইলটোৰ মাজেৰে ৰেটিং কাৰেণ্টতকৈ হাই কাৰেণ্ট এই কইলটোৰ মাজেৰে ফ্ল' কৰে। আৰু হাই কাৰেণ্ট যেতিয়া এই কইলটোৰ মাজেৰে ফ্ল' কৰে তেতিয়া কি হয়, এই যিটো ট্ৰিপিং মেকানিজিম আছে, এই ট্ৰিপিং মেকানিজিমটোৱে এইটো ক্ল'জ কৰি দিয়ে। ক্ল'জ কৰি দিয়াৰ লগে লগে ইয়াত যিটো ইয়াত কাৰেণ্ট যিটো ছাপ্লাই হৈছে, ন ভল্ট কইলত যিটো কাৰেণ্ট ছাপ্লাই হৈছে, সেই কাৰেণ্টটো কইলৰ মাজেৰে নোসোমাই কিনে এই টিপটোৰ সৈতে বাইপাছ হৈ কিনে ওলাই যায়, যাৰ কাৰণে এই কইলটো মেগনেট কইলটো ডিমেগনেটাইজ হৈ যায়, ই ৰিলিজ হৈ যায়, তেতিয়া এই হেণ্ডেলডাল এৰি দিয়ে আৰু হেণ্ডেলডাল এৰি দিয়াৰ লগে লগে মটৰটো অফ হৈ যায়। এইধৰণে থ্ৰী পইণ্ট ষ্টাৰ্টাৰটোৱে ইয়াত কাম কৰে। আৰু ইয়াক আমি সম্পূৰ্ণ কানেকশ্যনৰ সহায়ত আমি দেখুৱাম, কানেকশ্যন কৰি দেখুৱাম, তাৰ আগতে আমি এই বস্তু দুটা বুজি লৈছোঁ। এইটো শ্বান্ট মটৰ, এইটো থ্ৰী পইণ্ট ডিচি ষ্টাৰ্টাৰ, আৰু ই
ডিচি ষ্টাৰ্টাৰটোৰ এই মটৰটো চলোৱাৰ কামটো কি, যে ডিচি মটৰবিলাক বা এনি টাইপ অফ মটৰছ সি ষ্টাৰ্টিং টাইমত এট দ্য টাইম অফ ষ্টাৰ্টিং সি খুব হাই কাৰেণ্ট কেৰি কৰে, আৰু হাই কাৰেণ্ট কেৰি কৰাৰ লগে লগে আমি ডাইৰেক্টলি ছুইচটো দিলে কেতিয়াবা আমাক কিছুমান ইয়াত প্ৰব্লেম দেখাই দিয়ে, যাৰ কাৰণে আমি ইয়াৰ যিটো ফিল্ডৰ ৰেজিষ্টেঞ্চ ফিল্ডৰ ছাপ্লাইটো আমি ইয়াত ভেৰিয়েবল ৰেজিষ্টেঞ্চত ক্ৰাইট কৰি খুব গ্ৰেজুৱেলি দিবলগীয়া হয় যাতে মটৰটোৱে কষ্ট নাপায়। অন্য এটা আমাৰ ষ্টাৰ্টাৰ আছে তো ফ'ৰ পইণ্ট ষ্টাৰ্টাৰ, এই দুটা ষ্টাৰ্টাৰ মাজত বিশেষ ডিফাৰেঞ্চ একো নাই, ডিফাৰেঞ্চ কি হ'ল যে ইয়াত নিউট্ৰেল পইণ্ট এটা আছে, আৰু এই ষ্টাৰ্টাৰটো আমি বেছিকেলি পাৱাৰফুল মটৰবিলাক চলাবলৈ ইউজ কৰা হয়। ইয়াৰ ধৰণৰ ঠিক একেটাই ফাংচন, এটি ষ্ট্ৰিপিং মেকানিজিম, অ' এল আৰ চি অভাৰলোড ৰিলিজ কইল, এন বি আৰ চি ন' ভল্ট ৰিলিজ কইল, এই কইলটো ইয়াৰ এইটো, এই কইলটো ইয়াৰ এইটো, ইয়াত তিনিটা টাৰ্মিনেল আছে, ইয়াত চাৰিটা টাৰ্মিনেল আছে, এটা নিউট্ৰেল টাৰ্মিনেল। আচ্ছা ইয়াত নিউট্ৰেলটো ষ্টাৰ্টাৰৰ ভিতৰত নিউট্ৰেল বুলি কোৱাটো মোৰ ভুল হৈছে, এটা নিগেটিভ বুলি ক'ব লাগিব, ইয়াৰ নিগেটিভ টাৰ্মিনেলটো ইয়াৰ ভিতৰত নাই সোমোৱা, কিন্তু ইয়াৰ ষ্টাৰ্টাৰৰ ভিতৰত নিগেটিভ টাৰ্মিনেলটো সোমাইছে, বাকী কাম একে ছেম। ইয়াত নিগেটিভ টাৰ্মিনেলটো ডাইৰেক্ট ছাপ্লাই পইণ্টৰ পৰা ডাইৰেক্টলি মটৰলৈ যায়, আৰু এইটোত নিগেটিভ টাৰ্মিনেলটো ষ্টাৰ্টাৰত সোমায়, ষ্টাৰ্টাৰৰ পৰা লুপ হৈ কিনে ইয়াত মটৰলৈ যায়। কি ধৰণে কম্পাউণ্ড মটৰ কানেকশ্যন কৰি কি ধৰণে ষ্টাৰ্টাৰৰ লগত ইয়াক যোগ কৰিব পাৰি চলাব পাৰি পৰৱৰ্তী ভিডিঅ'ত, ইয়াৰ নেক্সট ভিডিঅ'টোত সম্পূৰ্ণ কানেকশ্যন কৰি আপোনালোকক দেখাম যে এটা ফ'ৰ পইণ্ট ষ্টাৰ্টাৰ কি ধৰণে কম্পাউণ্ড মটৰত কানেকশ্যন কৰি তাক ড্ৰাইভ কৰা হয়, আৰু এটা থ্ৰী পইণ্ট ষ্টাৰ্টাৰ শ্বান্ট মটৰবিলাক কেনেকৈ ড্ৰাইভ কৰা হয়। বেছিকেলি উইদাউট ষ্টাৰ্টাৰ আমি মটৰ এটা চলাব নোৱাৰোঁ, কাৰণ যিহেতু মটৰ চলিবলৈ ডিচি মটৰ চলিবলৈ ইয়াত ভল্টেজটো ভেৰিয়েবলি ছাপ্লাই দিবলগীয়া হয়, আৰু এই ন' ভল্ট কইল আৰু অভাৰলোড ৰিলিজ কইল এই কইল দুটাৰ মাজত এটা সৰু ডিফাৰেঞ্চ আছে, ৱাইণ্ডিঙৰ ডিফাৰেঞ্চ, যে ইয়াৰ যিটো ন' ভল্ট কইল আছে এই ন' ভল্ট ৰিলিজ কইলটো দেখা যায় কিছুমান মিহি ৱায়াৰবিলাক খুব মিহি আৰু শকত টাৰ্ণ্চটো বেছি আছে, আৰু ইয়াত দেখা যায় যে ইয়াৰ ৱায়াৰবিলাক শকত আৰু টাৰ্ণ্চটো কম আছে, কাৰণ ইয়াত শকত হোৱাৰ কাৰণটো হ'ল কি যে ই হাই কাৰেণ্ট কেৰিং কৰে কেৰি কৰে আৰু ই ল' কাৰেণ্ট কেৰি কৰে, ইয়াৰ কাম টু হোল্ড দ্য হেণ্ডেল আৰু ইয়াৰ কাম প্ৰটেক্ট দ্য অভাৰলোড, মটৰৰ অভাৰলোডটো প্ৰটেকশ্যন কৰা ইয়াৰ মেইন কাম। আৰু আজিলৈ ইমানেই, আপোনালোকক এতিয়া ডিচি থ্ৰী পইণ্ট ষ্টাৰ্টাৰ ডিচি ফ'ৰ পইণ্ট ষ্টাৰ্টাৰ ডিটেইলছভাৱে দেখাই দিলোঁ, এইটো ডিচি কম্পাউণ্ড মটৰ, এইটো ডিচি শ্বান্ট মটৰ, আৰু আমি নেক্সট ভিডিঅ'ত আমি দেখুৱাম যে এই মটৰকেইটা আমি ছাপ্লাইৰ লগত কি ধৰণে এ চিটোত কনভাৰ্ট কৰি ডিচিলৈ কনভাৰ্ট কৰি ছাপ্লাই ইনপুট কৰি মটৰকেইটা চলোৱা যায়, কি ধৰণে অপাৰেট কৰা যায়, আৰু কি ধৰণে ইয়াৰ ভল্টেজ এম্পিয়াৰ স্পীড সম্পূৰ্ণ জোখা যায়, আৰু কি ধৰণে ইয়াৰ ছেফটি প্ৰিকশ্যন মেইনটেইন কৰি ইয়াৰ আমি মেইনটেনেঞ্চ কি কি ল'বলগীয়া হয় সম্পূৰ্ণবিলাক পৰৱৰ্তী ভিডিঅ'ত আপোনালোকলৈ শ্বেয়াৰ কৰি আছোঁ। গতিকে আজিলৈ ইমানেই।